Hello friends, আজি মই বালুচা বনাম তাৰ বাবে মই কি কি ইনগ্ৰেডিয়েন্টস লৈছো এবাৰ চাওকচোন মই এবাটি ময়দা লৈছো 1 কাপ চেনি লৈছো আৰু অকণমান বেকিং পাউডাৰ লৈছো আহকচোন পলম নকৰি ভিডিওটো আৰম্ভ কৰো এই 1 ঘণ্টাৰ পিছত মোৰ বালুচাখিনি খাবৰ বাবে ৰেডি হৈ গল চাওকচোন কিমান ধুনিয়া জুচি হৈছে ভিতৰলৈকে জুচখিনি সোমাই গৈছে আৰু খাবলৈ খুব মজা হৈছে আপোনালোকে বাৰু এবাৰ ট্ৰাই কৰি চাবচোন আৰু যদি ভাল লাগে মোৰ ভিডিওটো লাইক শেয়াৰ কমেন্ট কৰিব আৰু লগতে সাবস্ক্ৰাইবো কৰিব প্ৰথমে মই এটা ইয়া বল লৈছো বলতে এবাটি ময়দা দি দিছো আৰু ইয়াত মই অকণমান নিমখ দিছো ৰিফাইন দিছো এইখিনি এতিয়া মই ভালদৰে মিহলাই লম আৰু লগতে মই অকণমান মিহলাই লম ভালদৰে মিহলাই আছো আমাৰ মিশ্ৰণখিনি আমি ভালদৰে মোহাই দিব লাগিব যাতে নিমখ আৰু বেকিং পাউডাৰখিনি ভালদৰে মিহলি হৈ যায় আৰু আমাৰ মিশ্ৰণখিনি যাতে খুব ধুনীয়াকৈ কোমল হৈ যায় মই এইখিনি ভালদৰে মোহাৰি আছো এতিয়া ইয়াত মই অলপকৈ অকণ পানী দিম এইখিনি আমাৰ আটা মৰাৰ দৰে মাৰিব নালাগে জাষ্ট মুঠাটো বান্ধিলেই হ'ল আৰু এইখিনি মই পানী দি আছো অকণকৈ বেছিকৈ মুঠিব নালাগে জাষ্ট পানীখিনিয়ে দি গোটাটো বান্ধিলেই হ'ল এয়া মোৰ মিশ্ৰণখিনি প্ৰায় হ'লেই আৰু বেছিকৈ মুঠিব নালাগে এয়া মোৰ হৈ গ'ল মই এইখিনি আধা ঘণ্টামান কাৰণে থৈ দিম এইখিনি ভালদৰে কোমল হোৱালৈকে মই এতিয়া চেনি পানীখিনি ঠিক কৰি লওঁ মই গেছৰ ওপৰত এখন কেৰাহী পাতি দিছো তাত মই 1 কাপ চেনি দিছো আৰু আধা কাপ পানী দিছো এতিয়া মই গেছৰ ফ্লেমটো অন কৰি দিম মিশ্ৰণখিনি যোৱালৈকে মই চেনি পানীখিনি ভালদৰে গলি যোৱালৈকে চেনি পানীখিনি ঘৰতে আমাৰ 15 মিনিটমান লাগিব মিশ্ৰণ বেছি হ'লে আপোনালোকে চেনি পানী বেছিকৈ বনাব মোক বালুচা অলপ কাকৰকৈ বনাম সেয়েহে মই চেনি অলপ কম লৈছোঁ চেনি পানীখিনি প্ৰায় হৈ গ'ল চেনি পানীখিনি আমাৰ লালমোহনত দিয়াতকৈ অলপ ডাঠ হ'ব লাগিব পাতল হৈ গ'লে আমাৰ বালুচাখিনি ফাটি যাব আৰু বেছি ডাঠ হ'লে আমাৰ ভিতৰলৈকে নহয় সেয়েহে এইখিনি অলপ ডাঠ হ'ব লাগিব এইখিনি হোৱা নাই এনেকৈ দিলে যদি এডাল তাঁৰ ওলাই যায় সেইখিনি হৈ যাব গ'ল মোৰ চেনি পানীখিনি ৰেডি হৈ গ'ল এতিয়া মই এই বালুচাখিনি আপোনালোকক বনাই দেখুৱাওঁ এয়া আধা ঘণ্টা পাছত আমাৰ বস্তুখিনি একেবাৰে কোমল হৈ গ'ল এয়া চাওকচোন মিশ্ৰণখিনি কিমান ধুনীয়া কোমল হৈছে ডোটো একেবাৰে সমান হ'ব নালাগে
এনেকৈ দিলেই হ'ল আৰু মাজতে এটা এয়া ফুটা উলিয়াই দিব লাগে যাতে আমাৰ তেলখিনি এইটো পাৰৰ পৰা এইটো পাৰলৈকে সোমাই সিজি যায়। এয়া মোৰ এটা হৈ গ'ল। এতিয়া মই বাকীকেইটাও বনাই ল'ম। এয়া মই নেক্সটটো বনাই ল'লোঁ। সেই ঠিক একেদৰে এয়া বনাই লৈছোঁ মই। এতিয়া গোটেইখিনি মই বনাই লওঁ। মোৰ বালুচাখিনি বনাই হৈ গ'ল। এবাটি ময়দাত মই এয়া 20টা বালুচা বনালোঁ। আপোনালোকে যিমান বনায় সেইটো নিজৰ কথা। এতিয়া বালুচাখিনি ভাজিবৰ বাবে মই এখন এয়া কেৰাহী পাতি লৈছোঁ। এতিয়া তাত মই অলপ এয়া ৰিফাইন অইল দি দিছোঁ। তেলখিনি প্ৰায় গৰম হ'লেই বালুচা বনোৱা তেলখিনি বেছি গৰম হ'ব নালাগে। এয়া অলপ গৰম হ'লেই হ'ল। এতিয়া মই ইয়াত 5টা বালুচা দি দিছোঁ। তেলখিনি অকণমান কুহুমীয়া গৰম হ'লেই হ'ল। সেইখিনি এতিয়া মই লুটিয়াই নিদিওঁ। যেতিয়া এইখিনি তেল খাই ওপৰলৈ উপঙি আহিব তেতিয়া মই এইখিনি লৰাই দিম। বালুচা বনোৱা তেলখিনি বেছি গৰম হ'লে আমাৰ বেয়া হ'ব। একেবাৰে কম গৰম হ'ব লাগে। এয়া মোৰ বালুচাখিনি ৰংটো একেবাৰে ধুনীয়া হৈ গ'ল। এতিয়া এইখিনি মই চেনি পানীত দি দিম। এইখিনি মই নমাই লওঁ। বেছি গৰমে গৰমে মই চেনি পানীত নিদিওঁ। অলপ ঠাণ্ডা হোৱাৰ পাছত মই এইখিনি চেনি পানীত দি দিম। বাকী থকা দৌখিনি মই ইয়াত দিম, কিন্তু মই গেছটো অফ কৰি দিম কিয়নো তেলখিনি বেছি গৰম হৈ গ'ল। সেয়া বাকী থকা বালুচাকেইটা মই ভাজি আছোঁ আৰু যিখিনি ভাজি হ'ল মই এয়া চেনি পানীত ডুবাই থৈছোঁ। চাওকচোন কিমান ধুনীয়া হৈছে। আৰু 1 ঘণ্টাৰ পাছত এইখিনি খাবৰ বাবে ৰেডি হৈ যাব। এয়া 1 ঘণ্টাৰ পিছত মোৰ বালুচাখিনি খাবৰ বাবে ৰেডি হৈ গ'ল। চাওকচোন কিমান ধুনীয়া জুচি হৈছে। ভিতৰলৈকে জুচখিনি সোমাই গৈছে আৰু খাবলৈ খুব মজা হৈছে। আপোনালোকে বাৰু এবাৰ ট্ৰাই কৰি চাবচোন। আৰু যদি ভাল লাগে মোৰ ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইবো কৰিব।